দৈত্য রাজকৃতি জয় জয় দৈত্য রাজকৃতি জয় জয় হরি ওয়ারি ব্রবি হয় হভার মাসে দৈত্য রাজা সঙ্গে চলে তার ভাতৃ ওই মতে পায় না গোয়া রাম হরি রাম হরি ভাতৃ আর সেনাপতি দৈত্যরাজ বহুত অসীম শক্তি লৈ এই বিশ্ব ব্ৰহ্মাণ্ডৰ হৰ্তা কৰ্তা জগত বিদিত আমি ঘোঁৰা দৈত্যৰ নাতি কৃতি আৰু বাঘ আমাৰ পিতৃয়ে অসীম বীৰত্বৰে জগতত ত্ৰাসৰ সৃষ্টিকৰ্তা ৰূপে হৈছিল জনজাত কিন্তু সেই স্বৰ্গৰ দেৱতাসকলে চক্ৰান্ত কৰি আমাৰ পিতৃকে কৰিলে নিধন আৰু সেইবাবেই এইবাৰ আমি মহাসমৰৰ কৰি আয়োজন অসীম বীৰত্বৰে যাম আমি স্বৰ্গৰ অভিমুখে দেৱতা স্বৰ্গৰ দেৱতাসকলক স্বৰ্গৰ পৰা বহিষ্কাৰ কৰি স্বৰ্গৰ ৰাজভোগ আমি কৰিম সকলোৱে ভাতৃ এই ক্ষেত্ৰত তোমাৰ মতামত কি কথা দাদা প্ৰীতি সত্যৰ আমি লম্পতি হল সেনাপতিয়ে যুবৰাজ কি কোৱা নিশ্চয় যুবৰাজ দেৱতাক বধিবৰ হেতু সকলো ৰাতি সৈন্য সামন্ত প্ৰস্তুত কৰি তুলিছো দানৱৰ প্ৰচণ্ড বিক্ৰমত ৰণভূমি কৰি কম্পমান দেখুৱাম জগতত দানৱৰ শক্তি কিমান উত্তম অতি উত্তম বেশ এইবারে চতুৰঙ্গ দলে আমি যাত্ৰা কৰিম স্বৰ্গৰ অভিমুখে আৰু আছে যত ৰম্ভা
মেনকা এই সকলোবোৰ হ'ব মোৰ বিলাক কামিনী সেনাপতি দৈত্যরাজ কৰা এবাৰ উচ্চ স্বৰে জয় ধৰি মেদিনী কবাই জয় দৈত্যরাজৰ জয় দৈত্যরাজৰ জয় মহামহাবীৰগণৰ জয় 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 সিদি থাই সিদি থাই সিদি থাই সিদি সিদি থাই সিদি থাই সিদি থাই সিদি থাই সিদি থাই সিদি হিনা থেনি থেনি তাক কাটা থেনি থেনি তাক কাটা কিতা জিতাই হিনা দেই জয় ধনি করি চলে জয় ধনি করি চলে দুই চরণে চলো দুই চরণে চলো রাম হরি রাম হরি রাম হরি রাম হরি ভুলা হরি বচন ভুলা হর বচন সিদ্ধৈ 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 কাটা কৃতি তাকি ধৈ